23 নং যেটো আমাৰ কাইবেল অটোনমাস কাউন্সিলৰ পৰিষদীয় সমষ্টি আছে এই সমষ্টিৰ ইতিয়াৰ যিজন নিৰ্বাচিত প্ৰতিনিধি বৰ্তমানৰ কাৰ্যবাহী সদস্য তেওঁৰ বিৰুদ্ধে তাৰ স্থানীয় ব্যক্তি ভোটাৰ প্ৰাঞ্জল কোৱে তেওঁৰ নিৰ্বাচনৰ নিৰ্বাচিত হোৱাৰ বৈধতাক প্ৰশ্ন তুলি এখন নিৰ্বাচনী দৰখাস্ত দাখিল কৰিছে অসম চৰকাৰৰ বা অসম দেশৰ গভৰ্ণৰক আৰু গভৰ্ণৰে এইখন অসম চৰকাৰ থৈ ইয়াৰ কোৰ্টৰ বিচাৰ কৰিবৰ কাৰণে পঠাইছে আৰু সেইটো 2017 চনত ফাইল কৰা হৈছিল আৰু বিচাৰৰ প্ৰক্ৰিয়া 2018 চনত ষ্টাৰ্ট হৈছে যেতিয়া ইয়াত জুডিচিয়াৰী স্থাপন হ'ল আৰু আজি এই কেছটোৰ শুনানিৰ বাবে আছিলে অৰ্থাৎ আজি দৰখাস্তকাৰী প্ৰাঞ্জল কোৰ আজি কোৰ্টত তেওঁলোকে প্ৰছ এক্সামিনেশ্যন অৰ্থাৎ তেওঁৰ সাক্ষ্যৰ ওপৰত তেওঁলোকে সুধিবলগীয়া কথাখিনি সোধাৰ কথা আছিলে আৰু লগতে অসম চৰকাৰৰ যিজন আমাৰ ইলেকশ্যনৰ সময়ত যিজন প্ৰিজাইডিং অফিচাৰ আছিল ইলেকশ্যন অফিচাৰ বকাজানৰ এতিয়াৰ এছ ডি অ' তেতিয়াৰ এছ ডি অ' চিভিল আৰু তেওঁক কিছুমান ডকুমেণ্ট আনিবলৈ কোৱা হৈছিল আৰু এই ডকুমেণ্টবোৰ অৰিজিন ডকুমেণ্টবোৰ আজি কোৰ্টত প্ৰডিউচ কৰিছে আৰু সেইবোৰো ৰেকৰ্ড কোৰ্টে ৰিটেইন কৰি ৰাখিছে আৰু অসম যিখন নিৰ্বাচনী আয়োগ ষ্টেট ইলেকশ্যন কমিশ্যন তেওঁলোকৰ পৰাও কিছুমান ডকুমেণ্ট বিচৰা হৈছিল তিনিটা ডকুমেণ্ট সেই তিনিটা ডকুমেণ্টো তেওঁলোকৰ প্ৰতিনিধি পঠাই আজি কোৰ্টত দাখিল কৰিছে আৰু সেই ডকুমেণ্টবোৰ অৰিজিনবোৰ কোৰ্টে আজি ৰিটেইন কৰি ৰাখিছে আজি তেওঁলোকো এই ডকুমেণ্টৰ ওপৰত সাক্ষ্য দিয়াৰ কথা আছিল কিন্তু আজি মাধুৰ্য ঢেকিয়াল ফুকনৰ এডভকেট নথকাৰ কাৰণে কেছটো আজি কোৰ্টে তেওঁৰ সাক্ষ্য ল'ব নোৱাৰিলে আৰু এই ডকুমেণ্টৰ যিবোৰে আনিছে অফিচাৰ দুজনৰ তেওঁলোকৰো আজি সাক্ষী ল'ব নোৱাৰিলে আৰু পৰৱৰ্তী অহা মাহৰ অৰ্থাৎ 19 অক্টোবৰত ফিক্স কৰিছে আৰু সেইদিনাখনে এই ডকুমেণ্টবোৰ প্ৰডিউচ হ'ব আৰু প্ৰাঞ্জলকৰ যিটো সাক্ষ্য সেইদিনাখনে সাক্ষ্যদান কৰা হ'ব সদস্যক লৈ দুখন তিনিজনে দুজন সদস্যৰ নিৰ্বাচনক লৈ ইলেকশ্যন পিটিশ্যন ফাইল কৰিছে আৰু সেই দুখনৰো ইয়াৰ লগত একেলগে হিয়াৰিং হৈছিল কিন্তু তেওঁলোকৰ কিবা এটা এডভকেট এজন এফেয়াৰ হোৱাক লৈ নোহোৱাক লৈ এটা এখন পিটিশ্যন ফাইল কৰা হৈছিল আৰু সেইমতে তেওঁলোকে সেই অৰ্ডাৰ লাগিছে উচ্চ ন্যায়ালয়ত গৈছে উচ্চ ন্যায়ালয়ত যোৱাৰ কাৰণে কেছটো এতিয়া ইয়াৰ যিটো প্ৰচিডিং ইয়াৰ যিটো বিচাৰ প্ৰক্ৰিয়া সেইটো স্থবিৰ কৰি ৰাখিছে আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ে যেতিয়াই এই বিচাৰ প্ৰক্ৰিয়াটো শেষ কৰিব তেতিয়াই ইয়াৰ বাকী তিনিখন ইলেকশ্যন পিটিশ্যন যি দুজনৰ এগেইনষ্টে দাখিল কৰা হৈছে সেই দুখনৰ বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব এই আইনমতে ফ'ল' কৰিব লাগে ছিক্স শ্বিডিউল ফ'ল' কৰিব লাগে কাৰণ এইটো আমাৰ ছিক্স শ্বিডিউল এৰিয়া আৰু ইলেকশ্যনো ছিক্স শ্বিডিউল মতে কৰিব লাগে বুলিহে আমি ডিমাণ্ড কৰি আছোঁ ছিক্স শ্বিডিউলত পেৰাগ্ৰাফ 20 লিখা আছে যে কাৰ্বি আংলং ছিক্স শ্বিডিউল এৰিয়া ইজ এ শ্বিডিউল ট্ৰাইবেল এৰিয়া বুলি লিখা আছে এইটোতো এটা মিনি কনষ্টিটিউশ্যন সেইকাৰণে কনষ্টিটিউশ্যন যিটো ৱৰ্ড ট্ৰাইবেল এৰিয়া ইজ চাফিচিয়েণ্ট টু কভাৰ দ্য হোল থিং ডেট ইট ইজ এ অনলি ফৰ ট্ৰাইবেল পিপল সেইটোৱে কথা সেইকাৰণে ইলেকশ্যনতো বা যি চাকৰি হওক যি হওক মাটি হওক যি হওক এইবোৰ চব ট্ৰাইবেলসকলেহে পাব লাগে এইটো ছিক্স শ্বিডিউল বনোৱা কাৰণ এইটোহে আৰু যদি এইটো নহয় তেতিয়াহ'লে ছিক্স শ্বিডিউল বনোৱা অৰ্থই নাই সেইকাৰণে আমি ডিমাণ্ড কৰিছোঁ যে ইলেকশ্যন মানে কাউঞ্চিলৰ ইলেকশ্যন আমি MLA আৰু MP কথা কোৱা নাই কাউঞ্চিলৰ ডিষ্ট্ৰিক্ট কাউঞ্চিলৰ অটনমাছ কাউঞ্চিলৰ ইলেকশ্যনটো মাত্ৰ ট্ৰাইবেলসকলে উঠিব পাৰিব লাগিব এইটোতো কনষ্টিটিউশ্যনতেই লিখা আছে সেইটো বুলি আমি কেছটো যুঁজিলোঁ আৰু আজিলৈকে কাগজ পত্ৰ ডকুমেণ্টছ আমি চব ছাবমিট কৰিলোঁ ছাবমিট কৰিলে বুলি আমাৰ এডভকেটে ক'লে আৰু নেক্সট ডে'টো অক্টোবৰ 19 দিছে বুলি কৈছে আমি আশা কৰোঁ অক্টোবৰ 19 শেষ কৰিব কিন্তু সেইটো মই ক'ব নোৱাৰোঁ কাৰণ কোন তাৰিখে শেষ হ'ব সেইটোতো আমাৰ জাজৰ ওপৰতে নিৰ্ভৰ সেই কিন্তু আমি ৰিকুৱেষ্ট কৰোঁ সকলোকে যে আমাক ছাপৰ্ট কৰিব লাগে যদি এইটো যদি আমি অৰ্ডাৰ যদি আমাৰ ফেভৰত যদি নহয় তেতিয়াহ'লে ছিক্স শ্বিডিউল ৰাখা আৰু ট্ৰাইবেলসকলৰ প্ৰটেকশ্যন কেতিয়াও নহ'ব সেইকাৰণে ট্ৰাইবেল প্ৰটেকশ্যন আমাৰ প্ৰটেকশ্যনৰ কাৰণে আমি এইটো কৰিছোঁ আমি আমাৰ নিজৰ ৰাইটটো
এক্সারসাইজ করা লোকর বিরুদ্ধে বলে আমি কোনোই ভাবিব না লাগে। আমি লোকর বিরুদ্ধে করা নাই, আমি নিজের রাইট টু এক্সারসাইজ করবল কনস্টিটিউশনাল রাইট টু এক্সারসাইজ করবল কারণে এই কেসটি ফাইল করা হয়েছে, এইটাই কথা। আর যে কার্বি আংলং অটোনমাস কাউন্সিলর সি এম বা ই এম সকল যে এটা এই কেসর কিবা এটা সহায় করেছিল নাকি? তেওঁলোকে একো সহায় করা নাই, আমার সি এম ই এম সকলে বা এম এল এ এম পি সকলে এইটো একো সহায় করা নাই। তেওঁলোকে এইটো আচৰিত কথা, সিক শিডিউলৰ কাৰণেহে তেওঁলোকে এম এল এ এম পি মিনিষ্টাৰ সি এম ই এম সব হৈছে, কিন্তু সিক শিডিউলটো ৰাখি সিক শিডিউলটো ৰাখিবলৈ ষ্ট্ৰেংথেন কৰিবলৈ সিক শিডিউলটো ইমপ্লিমেণ্ট কৰিবলৈ তেওঁলোকে একো কৰা নাই এতিয়ালৈকে।